So hello guys, welcome back to my YouTube channel. Moi aku notun eta video loi apnalokor majole ahisu. Aji video tu mane majuli ek anoka khondrojjo dekham ji khondrojjo apnaloke upobhog korok aru mane video tu belekot ke belek dhoroner video hobole goi ase. Jodi video tu bhal lage tente mor channel tu subscribe koribo aru kagote thoka bell icon dabai dibo aru jiman pare mor video tu share koi dibo. Jia potharot halodia phul dekha paise apnaloke. Itu hise majulir ek anoka khondrojjo ji apnaloke ratipu ahile iar khondrojjo tu aru bahut dhuniya lage to mo mane etia bahut deri holo ha to apnalokok mane iar view point tu mo dekhabole chesta korisu aru apnaloke video tu sai kenoba pa apnaloke comment kori janabo aru ifale dekha paise apuna mane guti ifalo apni khoriho pabo ekdom guti tu pothar tu dekha paise guti halodia ekdom apuni joleke mane dekha paise guti tu halodia ekdom ifalo pa ifale guti tu halodia hoy. Hello guys, moi finally pai gulu mane moi jitu jagat moi goi bhal pao mane jitu prakritir majot thoka mane ekhon gao jikhini manu ase sei manukhini prakritir majot mane prakritir hawa gos gosoni pa dhorie mane nodi kakhor jagatu ei jaga kono mur mane edin aichilu mu bahut bhal lagisile to ei gane bolu moi ji aloke ahim aru aji video tu apnalogok mo taki dekha mili bhabisilu to apnalogok kenam kala ke apnaloge comment kori janabo mane ekdom gute oranno ekdom mane kaziranga আপনালকে ভিডিওটো চাই থাকক তেতিয়া আপোনালোকে গম পাব মই আছো কোত যদি আপোনালোকে কব পাৰে মই কোত আছো তেতিয়া মই আপোনালোকক কিবা এটা প্রাইস দিম আৰু কি দিম মই এতিয়া নকও কিন্তু আপোনালোকে ভিডিওটো চাই মেলি আপোনালোকে জায়গাটো কোন জায়গা আপোনালোকে কব লাগিব যদি কব পাৰে তেতিয়া মই আপোনালোকক কিবা এটা গিফট দিম তো আপোনালোকে মেসেজ কৰি কব যে আমুক জায়গা তো আপোনালোকে ভিডিওটো স্কিপ নকৰাকে এনেকে চাই থাকক মানে জায়গাটো বলক আমি এতিয়া সো গাইস দেখিছে আপোনালোকে এইখন হৈছে এক কাজিরঙা অভয়ারণ্য দেখা পাইছে গুটিটো একদম মানে অরণ্যর মাজত যেনেকে কাজিরঙার আগর ভিডিও বিলাকত আপোনালোকে দেখা পাইছে কাজিরঙা মাঝে মাঝে আমি গৈ আছিলু তোছেও মই এতিয়া তেনেকে আহি আছো আৰু ইয়াৰ তো ফাইনালি যিটো জায়গাত মই অহাৰ কথা ভাবি আছিলু তো জায়গা পাই গলো তো এতিয়া আপোনালোককো মই ভিউ পইন্টটো দেখাম আৰু আপোনালোকে স্ক্ৰিনতে ভিডিওটো চাই থাকক মহাবাহু ব্ৰহ্মপুত্ৰৰ কিনাৰত মই আছো বৰ্তমান এতিয়া আপোনালোকে ব্ৰহ্মপুত্ৰৰ ভিউটো উপভোগ কৰক আৰু ইয়াৰ সৌন্দৰ্য উপভোগ কৰক আৰু কেনেকুৱা লাগে আপোনালোকে কমেন্ট কৰি জনাব মোৰ এই প্লেচটো মানে বহুত ধুনীয়া লাগিলে সো গাইস এইটো আপোনালোকে দেখা পাইছে জিওবিক এইটো মানে কি হৈছিলে এইটো গড়া সহায় মিলি আপোনাৰ এইটো গুটিটো আপোনালোকে দেখা পাইছে কিমান সহায় দিলে মানে জায়গাটোত মানুহৰ ঘৰ আছিলে তো এতিয়া ঘৰবিলাক নাই তো ভিতৰলৈ গুচি গ'ল এইফালে ঘৰ দেখা পাইছে মানে মানুহবিলাকেও মানে ঘৰবিলাক ইমান হেভিকৈ নবনায় কাৰণ নদী আকৌ সহাব সেইকাৰণে মানুহবিলাকে ঘৰটো ভালকৈ নবনায় আৰু আপোনালোকে কেনেকুৱা লাগে ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰি জনাব আৰু মাজুলীৰ এক অনোখা সৌন্দৰ্য হৈছে মহাবাহু ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ মানে ইয়াৰ নদী কাষীয় মানুহবিলাক যিসকলে ইয়াত বসবাস কৰে মানে যিসকলৰ ঘৰ আছে ইয়াত যিসকলে থাকে ইয়াত তেওঁলোকে যিটো পৰিৱেশ উপভোগ কৰে মানে ইয়াত থাকি মানে যিটো ফিল অনুভৱ কৰে সেইটো ফিল আমি ইমান নাপাওঁ কিন্তু তেওঁলোকে নদী কাষত থাকে ইয়াত গছ গছনি অভয়াৰণ্য গোটেইটো একদম মানে কি ক'ম আৰু গোটেই গছেই গছ চাৰিওকাষে একদম সেউজীয়া আপোনালোকে দেখা পাইছে ইফালেও দেখা পাইছে মানে গোটেই সেউজীয়া হয় তো তেওঁলোকে যিটো মানে ইয়াৰ মানে সৌন্দৰ্য উপভোগ কৰে তো সেইবিলাক আমি নাপাওঁ আৰু তো মই সেইকাৰণে মানে ইয়াৰ সৌন্দৰ্য উপভোগ কৰিবৰ কাৰণে আহিছোঁ লগতে আপোনালোককো মই দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ কেনেকুৱা লাগে মানে জেগাটো আৰু ইয়াৰ পৰিৱেশটো আৰু ভিউটো আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ আৰু যদি ভাল লাগে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' আৰু ইয়াৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম অকণমান দেখা পাইছে সৰু সৰু ভাইটিহঁতে একদম বগৰী গছত গৈ বগৰী পাৰি আছে বগৰী খাবৰ কাৰণে মানে মোৰ আগৰ কথা মনত পৰি গৈছে যেতিয়া নেকি আমি সৰু আছিলোঁ এইবিলাক আপোনাৰ দৃশ্য মানে স্মৃতি হৈ ৰৈ থাকিব তেওঁলোকৰ মনত পৰিব কেতিয়াবা সৰুকালৰ দৃশ্যবিলাক কি কি কৰিছিলে গাইছ মহাবাহুৰ ব্ৰহ্মপুত্ৰৰ কিনাৰৰ ভিউটো ইমানেই সৌন্দৰ্য আপোনালোকে দেখা পাইছে ইমান ধুনীয়া পৰিৱেশ এটা মানে মনোমোহী হৈ গৈছোঁ মই আপোনালোকে দেখা পাইছে আৰু ইয়াৰ পৰিৱেশটো আৰু গোটেই চাৰিওকাল কাষৰ ভিউটো দেখাবলৈ চেষ্টা কৰিছোঁ এফালে দেখা পাইছে কি ধুনীয়া পৰিৱেশ একদম মানে বুজাব নোৱাৰিম আপোনালোকক মানে এনেকুৱা এটা পৰিৱেশ পাই মেলি মই কিমান সুখী হৈছোঁ এনেকুৱা পৰিৱেশৰ মাজত থাকিলে মানে মোৰ চিন্তা ধাৰণাটোৱেই বেলেগ হৈ গ'ল হ'লে
এইফালে দেখিছে সৰু কণমানি ভাইটি এটা আহি আছে। ভৰি পেলাবি ৰখা বুলি হলে যা এতিয়া লাহে লাহে গৈ থাক। মই মোৰ লগৰটোক চলাবলৈ দিছো কাৰণ নেকি চলাব নাজানে তাক শিকাই আছো। গৈ চলাই গৈ আছে লাহে লাহে এতিয়া মানে গৈ থাকো মানে এতিয়া মানে এইবিলাক ৰাস্তা ঠিক চলোৱা নাই বুলি কৈছে ভয়ো খাইছে কি হয় চাওঁ বলক মানে এইবিলাক শিকিব লাগিবতো ব'লা গৈ থাকা। কাজিৰঙাত প্ৰৱেশ কৰিলোঁ আৰু এতিয়া আমি মানে ঘৰমুৱা হ'ম বুলি ভাবিছোঁ। তো মানে কাজিৰঙাৰ ভিতৰৰ দৃশ্যটো আপোনালোকক মানে পৰিৱেশটো দেখাবলৈ থাকিয়ে গ'ল। তো এতিয়া আপোনালোকক পৰিৱেশটো দেখাম আৰু আপোনালোকে চাই থাকক মানে মিনি কাজিৰঙা মানে আমাৰ মাজুলীৰ কাজিৰঙা। তো মানে ক'ত আহি মই ভিডিঅ' বনালোঁ কোন জেগা কি আপোনালোকে এতিয়া কমেণ্ট বক্সত জনাব বুলি মই আশা ৰাখিছোঁ আৰু আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো উপভোগ কৰক। সো গাইজ কাজিৰঙাৰ ৰাস্তা আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ মানে মিনি কাজিৰঙা মাজুলীৰ এন মানে আমাৰ কাজিৰঙা আৰু আপোনালোকেও আহক কিন্তু মই জেগাটোৰ নামটো মই এতিয়া নকওঁ কাৰণ আপোনালোকক এইটো ছাৰপ্ৰাইজ মানে কি জেগা আপোনালোকে যোনে ক'ব পাৰিব তেওঁক মই সৰু গিফ্ট এটা দিম বুলি ভাবিছোঁ গিফ্ট মানে উপহাৰ দিম বুলি ভাবিছোঁ। তো আপোনালোকে ভিডিঅ'টো চাই মেলি জেগাডোখৰ নামটো কওক আৰু পুৰস্কাৰটো লওক। যদি ভিডিঅ'টো ভাল লাগে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনো দবাই দিব যাতে নতুন নতুন ভিডিঅ' পাই থাকে। আৰু এনেকুৱা ধৰণৰ প্ৰকৃতিৰ মাজত মানে মাজুলীৰ বহুতো জেগা আছে যিবিলাক জেগা হয়তো চাব লগা আছে ময়ো দেখা নাই সেইবিলাক জেগাত মই যাবলৈ চেষ্টা কৰোঁ আৰু তেনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব। আৰু এতিয়া ভিডিঅ'টো আপোনালোকে এনজয় কৰক। সৰু এটা এক্সিডেণ্ট হৈ গ'ল কাৰণ বালিত ফচি গ'ল গোটেই বাইকখন। নতুন পাইলতে পেলাই দিলা বাইকখন। গাড়ী এখন অহাৰ কাৰণে ইয়াত সোমাই গৈ মেলি গাড়ীখন পৰি গৈছিলে। তো সৰু এটা এক্সিডেণ্ট এইটো একো নাই টান টান এক্সিডেণ্ট হৈ গ'ল মানে বাইকখন মানে বালিত ফচি গ'ল। তো আপোনালোকে এইফালে দেখা পাইছে গোটেইটো বালি হয় সেই বালিৰ কাৰণে ফচি গ'ল মানে সৰু এক্সিডেণ্ট এটা আৰু বলক হ'ব লগা আছিলে হৈ গ'ল। এতিয়া ময়ে চলাওঁ নেকি নোৱাৰিব নাই তো আঁতৰ এতিয়া ময়ে চলাওঁ এই ৰাস্তাটো গোটেইটো বেয়াটো। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট বক্সত গৈ জনাব আৰু যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ নতুন এটা ভিডিঅ'ৰ আশাৰ প্ৰতিশ্ৰুতিৰে মই আজি লৈছোঁ বিদায়। টাটা বাই বাই। আপোনালোকে কমেণ্ট কৰি জনাব জেগাটোৰ নাম মানে কোনটো জেগা হয় মই আশাৰে বাট চাই থাকিম। যিজনে শুদ্ধ উত্তৰ দিব তেওঁক মই সৰু পুৰস্কাৰ এটা দিম বুলি ভাবিছোঁ। তো পুৰস্কাৰটো যাতে আপোনালোকৰ ভিতৰে কোনোবা এজনে ল'ব পাৰে মই সেইটোৱে বিচাৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব।